দেশৰ লগতে ৰাজ্যটো বাৰুকৈ পৰিছে কৰোণাৰ দ্বিতীয় ঢৌৰ প্ৰভাৱ। প্ৰতিদিনে কৰোণাই মৃত্যুৰ মুখলৈ ঠেলি দিছে বহু লোকক। বিগত বৰ্ষৰ দৰে এইবাৰো যেন মহামাৰী কৰোণাই দুৰাৱস্থা কঢ়িয়াই আনিব ৰাজ্যৰ অৰ্থনৈতিক, সামাজিক, সাংস্কৃতিক আদি ক্ষেত্ৰত। মহামাৰী কৰোণাক ৰুধিবলৈ পুনৰ তৎপৰ হৈছে দেশৰ লগতে ৰাজ্যবাসী। দেশৰ কেইবাখনো ৰাজ্যত পুনৰ লকডাউন জাৰি কৰাৰ লেখীয়াকৈ অসমতো আশংকা কৰা হৈছে পুনৰ লকডাউনৰ। এনে সময়তে অন্যান্য ক্ষেত্ৰৰ লগতে ৰাজ্যৰ সাংস্কৃতিক ক্ষেত্ৰখনত জড়িত শিল্পীসকলৰ অৱস্থাও অৱনমিত হোৱাৰ দিশে গতি কৰিছে। ইয়াৰ মাজতে একাংশ শিল্পীয়ে কৰোণা মহামাৰীৰ এই ভয়াৱহ সময়ছোৱাত বিভিন্ন পৰিকল্পনা কৰা পৰিলক্ষিত হৈছে। এইসকলৰ মাজৰ এগৰাকী নৃত্যশিল্পী হৈছে উদয় শংকৰ। কি পৰিকল্পনা কৰিছে জনপ্ৰিয় নৃত্য পৰিচালক উদয় শংকৰে? লকডাউনৰ আশংকাত ভুগিছে নেকি উদয় শংকৰে? শুনক কি কয় নৃত্য পৰিচালকগৰাকীয়ে। প্ৰত্যেকবাৰেই যদি এইটো হৈ থাকে তো নোৱাৰিম আমি চলিব, নহয় জানো। গতিকে মই ভাবোঁ যে টঙালী বাণীবোৰ সঁচাকৈ হ'ল, কাৰণ সকলো ব্যৱস্থা এতিয়া অনলাইন হৈছে আৰু ষ্টুডেণ্টছ ধৰক যিখিনি আছে এতিয়া আমাৰ ইয়াত, তেওঁলোকেও অভিভাৱকসকলেও তেওঁলোকে যিমান পাৰে ক'ভিড প্ৰট'কলখিনি মানি পেলাই আমি ক্লাছবিলাক কৰাই আছোঁ। সীমিত সংখ্যক ক্লাছ, চেনিটাইজাৰৰ ব্যৱস্থা কৰা হৈছে, থাৰ্মোমিটাৰৰ ব্যৱস্থা কৰা হৈছে, গোটেইখিনি বস্তু লগত ৰাখি পেলাই আমি ক্লাছবিলাক কৰাই গৈছোঁ। লকডাউনৰ আশংকাত ভুগি অন্য শিল্পীৰ দৰে জনপ্ৰিয় নৃত্য পৰিচালক উদয় শংকৰেও কঁকালত বান্ধিছে টঙালি। আগন্তুক 7 মে'ৰ পৰা অনলাইনযোগে এক 3 মহীয়া নৃত্য প্ৰশিক্ষণ কাৰ্যসূচী আৰম্ভ কৰাৰ কথা উল্লেখ কৰিলে নৃত্য পৰিচালকগৰাকীয়ে। এতিয়া অনলাইন ব্যৱস্থাত আমি প্ৰথমতে 3 মাহৰ কাৰণে এক অনলাইন ব্যৱস্থা কৰিছোঁ ক্লাছৰ, কাৰণ কিয় অকল ইয়াতেই নহয়। এটা খুব ভাল কথা আছিলে যে আজিকালি যিহেতু ছ'চিয়েল মিডিয়াৰ যুগ বুলি কয়, ছ'চিয়েল মিডিয়া বেয়াকৈও ইউজ কৰিব পাৰি, ভালকৈও ইউজ কৰিব পাৰি। গতিকে ছ'চিয়েল মিডিয়াৰ থ্ৰুৱেদি ভাৰতবৰ্ষৰ বিভিন্ন জেগাৰ পৰা অসমীয়া যিখিনি আমাৰ মানুহ আছে তেওঁলোকে মোৰ লগত ইনষ্টাগ্ৰামৰ জৰিয়তে হওক বা ফেচবুক পেজৰ জৰিয়তে হওক, মোৰ যিটো ইউটিউব চেনেল আছে সেই চেনেলটোৰ সেই ইউটিউবৰ জৰিয়তে তেওঁলোকে মোলৈ বিচাৰিছিলে যে অনলাইন ক্লাছ এটা আপুনি ষ্টাৰ্ট কৰিব নোৱাৰে নেকি, অন্ততঃ আমি অকণ উপকৃত হ'ব, আমাৰ ল'ৰা ছোৱালীখিনি তেওঁলোকৰ এটা ফিজিকেল এক্সাৰচাইজ এটাও হৈ থাকিব যদি এইখিনি কৰা হয়। গতিকে সেইখিনি কৰোগত কৰি বা সেইখিনি কথা মনত ৰাখি পেলাই মই ভাবিলোঁ যে অনলাইন ক্লাছটো কৰাৰ মানে আৰম্ভ কৰাটো উচিত। উদয় শংকৰৰ লেখীয়াকৈ অন্য শিল্পীসকলেও হয়তো নিবিচাৰে পূৰ্ণ লকডাউন, কিয়নো বিগত বৰ্ষৰ দৰে এইবেলিও লকডাউনে জুৰুলা কৰিব সাংস্কৃতিক ক্ষেত্ৰৰ লগত জড়িত শিল্পী সমাজক। ইফালে দৈনিক অভাৱনীয় হাৰত বৃদ্ধি পোৱা কৰোণা সংক্ৰমণক লৈও চিন্তিত হৈ পৰিছে শিল্পী সমাজ, যিহেতু দৰ্শকৰ সৈতে এক প্ৰত্যক্ষ সংযোগ আছে শিল্পী সমাজৰ। এনে ক্ষেত্ৰত অনলাইনৰ দৰে পথ বাছি লৈছে একাংশ শিল্পীয়ে। গুৱাহাটীৰ পৰা হেমন্ত শৰ্মা, ৰিপৰ্ট ই টিভি, ভাৰত চিতাৰা।